হাই বন্ধুসকল, নিশ্চয় সকলোৰে ভাল। যোৱা খণ্ডত আমি কথা পাতিছিলোঁ কেনেকৈ ৰামদেৱে প্লাছ ইনষ্টল দিব পাৰি, আৰু ইতিমধ্যে মই আগৰ ভিডিঅ'টোত লিংক দি দিছোঁ যে কেনেকৈ ইনষ্টল দিব লাগে আৰু লিংকছৰ সহায়ত কেনেকৈ ডাউনলোড দিব লাগে আৰু দি কেনেকৈ ইনষ্টল কৰিব লাগে। ইনষ্টল কৰাৰ পিছত তাক কেনেকৈ অপশ্যন ৱাইজত ছেট কৰিব লাগে মই গোটেইখিনি শিকাই দিছোঁ। আৰু আজি আমি কথা পাতিম ৰামদেৱ প্লাছৰ কীবোৰ্ড কেনেকৈ চলাব পাৰি। চ' একদম ইজি, 2 মিনিটতে আপুনি শিকি যাব। খালি আপুনি খালি কিছুমান বেছিক কনচেপ্ট ৰাখিব লাগিব যিখিনি মই কৈ দিম এতিয়া, আৰু সেইখিনি আপুনি ধুনীয়াকৈ জানি লওক আৰু ভালকৈ শুনি লওক আৰু চাই ল'ব মই কি কওঁ, কি বস্তুখিনি বুজাই দিওঁ, সেইখিনি ভালকৈ আপুনি অবজাৰ্ভ কৰক। অ'কে, বেছি দেৰি নকৰোঁ, ষ্টাৰ্ট কৰোঁ। লেটছ সেট গো। যিহেতু আপোনালোকক আগৰ ভিডিঅ'টোত মই শিকাই দিছোঁ কেনেকৈ ৰামধেনু প্লাছ ইনষ্টল কৰিব লাগে আৰু ইনষ্টল ক'ৰ পৰা কৰিব তাৰ লিংকটো মই দি থৈ দিয়া আছে আগৰ ভিডিঅ'টোত। আপোনালোকে আগৰ ভিডিঅ'টো চাব পাৰে আৰু আগৰ ভিডিঅ'টো চাব লাগে, তলৰ ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে, তাৰ পৰা চাই ল'ব। বাৰু এতিয়া আমি আলোচনা কৰিম ৰামধেনুৰ কীবোৰ্ডৰ, আচলতে কীবোৰ্ড কেনেকুৱা হয়, কেনেকৈ লিখিব পাৰি। মই থাম্বনেইলত লিখি থৈ দিছোঁ 2 মিনিটত লিখিব পাৰি বা শিকিব পাৰি। চ' 2 মিনিটত কেনেকৈ শিকিব, আচলতে ইয়াৰ কাহিনীটো কি, কৌশলটো কি লিখিব পাৰিব 2 মিনিটত। ইয়াৰ আচলতে কৌশলটো হ'ল এনেকুৱা, আপুনি যেতিয়া কীবোৰ্ড ওলাব কীবোৰ্ডত পাজল নাই, যেনে ধৰক KH K K আৰু LA LA VA VA এনেকুৱা ধৰণৰ, মানে একদম ইজি। যেনে ধৰক মাজুলী স্ক্ৰিনটো লিখিবলৈ হ'লে MA JU LI মাজুলী লিখা গ'ল। চ' ভালকৈ বুজাই দিছোঁ, চ' চাই থাকক। এইটো হ'ল যুক্তাক্ষৰ, যি তলৰখিনি আছে এই তলৰখিনি যুক্তাক্ষৰ হিচাপে লিখিব পাৰি আৰু এইখিনি ছেম নৰ্মেল মোডত লিখিব পাৰি। এইখিনি লিখিলেও নৰ্মেল মোডত এইখিনি লিখা যায়। চ' স্মলকৈ যেতিয়া আপুনি টাইপ কৰিব তেতিয়া ক ওলাব, অনলি ক ওলাব, আৰু যেতিয়া স্মল KH টাইপ কৰিব তেতিয়া খ ওলাব। আৰু অলৰেডি আপুনি ইয়াতে স্মল KH কেপিটেল অব্লিক KHO স্মল মাৰিলেও খ ওলাব। চ' স্মল জি মাৰিলেও গ ওলাব, তাৰপিছত কেপিটেল জি মাৰিলেও আৰু স্মল GO মাৰিলেও গ ওলাব। চ' ঠিক তেনেদৰে GH স্মল GH মাৰিলে ঘ ওলাব আৰু কেপিটেল এম, এইটো কিন্তু মনত ৰাখিব ঊঙৰ ক্ষেত্ৰত যদি আপুনি আগত কেপিটেল এন মাৰিব লাগিব, কেপিটেল এন আৰু লগতে স্মল জি মাৰিব লাগিব, এইটো এটা ইম্পৰ্টেণ্ট, এইটো নটিচ কৰিব, এইটো নটিচ কৰিব লগা কথা। কাৰণ ডাঙৰ যিটো এন আছে আৰু সৰু জি, এই দুটা মিক্স হ'লেহে ঊঙৰটো হয়। ঠিক তেনেদৰে স্মল চিৰ ক্ষেত্ৰত চ হয় আৰু স্মল CHৰ ক্ষেত্ৰত দ্বিতীয় চ হয়, তাৰপিছত স্মল জেৰ ক্ষেত্ৰত জ হয়, স্মল JHৰ ক্ষেত্ৰত ঝ হয়, স্মল NYৰ ক্ষেত্ৰত ণ হয় আৰু কেপিটেল দ, সেইটো মনত ৰাখিব কেপিটেল দ, ত লিখিবলৈ হ'লে কেপিটেল লাগিব কেপিটেল দ, তাৰপিছত থ লিখিবলৈ হ'লে কেপিটেল ত লাগিব লগত আৰু স্মল এইচ লাগিব, তেতিয়া থ হ'ব। যদি স্মল পি দি দিয়ে তেতিয়াহ'লে থ হৈ যাব, তেন্তে থ হৈ যাব, চব পাব তলে। তাৰপিছত কেপিটেল দি, এইটো দ লিখিবলৈ হ'লে কেপিটেল ডি লাগিব আৰু হ লিখিবলৈ হ'লে DH লাগিব, কেপিটেল ডি আৰু স্মল এইচ লাগিব। ভাল লিখিব কাৰণে মধুৰণ লিখিবলৈ হ'লে অনলি কেপিটেল এন লাগিব। চ' স্মল ডি থাকিলে দন্ত্যাৰ্থ, স্মল PH থাকিলে দন্ত্যাৰ্থ আৰু অনলি ডি থাকিলে দন্ত্যাৰ্থ। আকৌ যেতিয়া স্মল ডি আৰু এইচ লাগিব তেতিয়াহ'লে ধ হ'ব আৰু এন হ'লে অনলি স্মল এন, আগতে আছিলে কেপিটেল এন, কেপিটেল এন থাকিলে মধুৰণ হৈছিলে আৰু স্মল এনৰ ক্ষেত্ৰত কি হ'ল দন্তন্য হ'ল। তেতিয়া পি, পি হ'লে স্মল পি হ'লে প, স্মল পি এইচ হ'লে ফ, অনলি বি হ'লে স্মল বি হ'লে ব, স্মল বি এইচ হ'লে ফ, ফ হ'ব, স্মল বি হ'লে ব, স্মল বি এইচ হ'লে ভ,
আৰু অনলি স্মল এম হ'লে অনলি স্মল এম হ'লে ম, স্মল জেডৰ ক্ষেত্ৰত জ আৰু স্মল আৰৰ ক্ষেত্ৰত ৰ, আৰু স্মল এলৰ ক্ষেত্ৰত ল, স্মল ডাব্লিউৰ ক্ষেত্ৰত ৱ ব। এতিয়া তালিব শটো লিখিবলৈ হ'লে, তালিব শটো লিখিবলৈ হ'লে এছ এইচ স্মল এজি লিখিব পাৰি আৰু এক্স এছ স্মল এজি লিখিব পাৰি। তাৰপিছত আহিল এছ আৰু এক্স, স্মল আৰু স্মল এছ এইচ যদি আপুনি লিখে তেতিয়াহ'লে পেটকাটা হ পাব, স্মল এইচ হ'লে হ। আৰু সখ্য, কিছুমান ক্ষেত্ৰত বহুত প্ৰব্লেম আহে যে সখ্যটো কেনেকৈ লিখে, বহুতে নাজানে আচলতে সঁচা কিছু, বহুতে নাজানে, সোধেও যে সখ্যটো কেনেকৈ লিখে। চ' সখ্যটো লিখিবলৈ হ'লে স্মল কে এছ এইচ স্মল লিখিলে সখ্য হ'ব। এইখিনি গোটেই কিন্তু হেৰি ক্ষেত্ৰত দেই, যিটো মই কৰিছিলোঁ যে ৰামধেনু ফণ্টৰ যিটো ছফ্টৱেৰ হয় সেইটোৰ ক্ষেত্ৰত হয়। এতিয়া ধৰক আৰু এতিয়া অহেৰ, অহেৰ লিখিব লাগিলে কেপিটেল ডি আৰ লাগিব, মাছ কেপিটেল ডি আৰ মাছ লাগিব। তাৰপিছত ইয়াৰ মাজত ডি কেপিটেল আৰ কেপিটেল মাজত স্মল এইচ লাগিব, তেতিয়াহ'লে অহেৰ হ'ব। ডি কেপিটেল এইচ স্মল আৰ কেপিটেল অহেৰ। তাৰপিছত ৱাই হ'লে, কেপিটেল ৱাই হ'লে ই আৰু স্মল টি কেপিটেল টি বা কেপিটেল টি স্মল টি একো কথা নাই, এনেকুৱা হ'লে তত। আৰু তাৰপিছত স্মল এম আৰু স্মল জি লগাইলে অং। তাৰপিছত অনুপাত চেম্বলটো ইউজ কৰিলে অ হয়। আৰু চন্দ্ৰবিন্দু পাবলৈ হ'লে কেপিটেল ডাব্লিউ লাগিব, কেপিটেল ডাব্লিউ। আৰু জকা, জকা যিটো জকা আচলতে জকাটো এনেকুৱা দেখা হয়, লেআউটটো এনেকুৱা হয়, ৱাই কেপিটেল ৱাই হৈ গ'লে, বাৰু মই লিখি দি আছোঁ, কাৰণ সত জ দিব লাগে, সত জ দিব লগা হ'লে ৱাই কেপিটেল ৱাই দিলে এইচ জ, এই যিটো জ এইটো দেখা পাইছোঁ আমি। ঠিক তেনেদৰে এই নৰ্মেল যিটো মুড আছে, নৰ্মেল মুড ইয়াতে এতিয়া প্ৰশ্নটো এইখিনি কি, এইখিনি আপুনি এইকেইটা ষ্টাইল, এইকেইটা টাইপ কৰিও লিখিব পাৰে এইখিনি নৰ্মেল, কিন্তু এইকেইটাৰ ক্ষেত্ৰত কোনো নৰ্মেল নাই। যিখিনি মই তলৰ যিখিনি দিয়া আছে এইখিনি ক্ষেত্ৰত কোনো নৰ্মেল, নৰ্মেল অপশ্যন নাই, এইখিনি এইকেইটাই দি দিব লাগিব, এইকেইটাই ক্লিক কৰিব লাগিব, তেতিয়া আপুনি দিব পাব, নহ'লে নাপাব। চ' আমি এতিয়া শিকিম আকৌ অ আ হৈছে দেৰি আকাৰ ইকাৰ বিষয় লৈ, চ' চাই লওঁ আমি সেইবোৰ কেনেকৈ লিখা হয় সেইবোৰ চাওঁ। কেপিটেলে অ লিখা হয়, স্মলো লিখিব পাৰি, অ লিখিব পাৰি। তাৰপিছত ডাবল স্মলে মাৰিলে একেলগে আ হয়, বা কেপিটেল এ ডাবল মাৰিলেও আ হয়, আৰু আই মাৰিলে ই হয়, আৰু ডাবল আই মাৰিলে ই হয়, ঠিক ইউ মাৰিলে চৌ হয় আৰু ডাবল ইউ মাৰিলে ৰৌ হয়। ঠিক তেনেদৰে ডাবল আৰ মাৰিলে ৰি হয়, ই মাৰিলে এ হয়, কেপিটেলে গোটেইকেইটা দেখিছে কেপিটেলে হয়, কেপিটেল লাগে, কেপিটেলত আহে, স্মলত নাথাকে, স্মলত খালি এ আৰু আ, এ আৰু আ মানে ডাবলে, ডাবলে হ'লে আ হয় ইউজ হয়, বাকী কেপিটেল অ' আৰু আই দিলে ঐ হয়, আৰু অনলি অ' থাকিলে কেপিটেল ও হয়, আৰু অ' আৰু ইউ কেপিটেল হ'লে ঔ হয়। এইবোৰ ইউজ চাওঁ বাৰু, ইউজটো কেনেকৈ কৰোঁ, ইউজটো বা হেৰিটো তাৰ লগাই কেনেকৈ, ধৰা হ'ল ক'ত আকাৰে কা লগাব হ'লে কে এ সেইটোকে কে, সেইটো স্মল কে ইকুৱেল ক আৰু এ ইকুৱেল আ, ক'ত আকাৰে কা। চ' এনেকৈ কে ডাবল অ' লগাই দিলে কু হ'ব, কে ই লগালে কে হ'ব, কে কে অ' আই স্মল লগালে কৈ হ'ব, আৰু কে অ' ইউ লগালে ক হ'ব, আৰু কে আই লগালে কি হ'ব, কে ডাবলে লগালে দীঘৈ, দীঘৈ কাৰটো আহিব কি হ'ব, কে ইউ হ'লে কু হ'ব, আৰু কে ডাবল ইউ কি হ'লে দীঘৈ কাৰটো কম পাব। চ' আৰু ইয়াত ইয়াতকৈ যদি বেছিকৈ জানিব লগা হয় বা জানিব ইচ্ছা আছে তেনেহ'লে মই যিটো ৰামধেনুৰ যিটো পেজ আছে ফেচবুক পেজ ডেছক্ৰিপশ্যনত লিংকটো মই দি দিম, পিক্সাৰটো আছে, পিক্সাৰটো ডাউনলোড কৰি ল'ব। চ' নেক্সট মই এতিয়া অকণমান টাইপিং কৰি আপোনালোকক দেখাম, সেইটো চাই ল'ব ভাল লাগে। আপোনালোকক মই যিকোনো এটা শব্দ লিখিম, যেনে ধৰক মাজুলী, মাজুলী লিখিবলৈ কি বেছি কি লাগে, এম এ জে ইউ এল আই মাজুলী। চ' এম দিলোঁ ম হ'ল, যদি কেপছ লক অন থাকে তেতিয়াহ'লে অফ কৰি ল'ব, স্মলত নিব, আৰু কেপছ লক অন থাকিলে মোক অন আছে, চ' মই চি টিপি কিনে এ লিখিম। চ' মা হ'ল এম এ,
জে লাগিল, জুলি জে সরি কেপস লক লাগিব, কেপস লক দিব লাগে, শিফট দিবলে মা জু, জু হলে ইউ, জু এল হলে ল, হসৈকা এতিয়া হসৈকা দিব লাগিলে আই লাগিল, আইত হসৈকাৰ হয় কিন্তু দীৰ্ঘ ইকাৰো আইতে আছে, চ' দুবাৰ দিব লাগিল মাজুলী, চ' দুবাৰ দিবিছিলে মাজুলী হ'ল। চ' নেক্সট আমি আৰু এটা নাম লিখি নয়ন, নয়ন মানুহ লিখিবলৈ দিছে কেনেকৈ লিখিব ন প্ৰশ্ন হ'ল, চিম্পল এটা এটা আখৰ, আকাশিকাৰ একো নাই, আৰু নয়নটো লিখিবলৈ স্মল এন যে লিখিব ন হ'ল, কেপিটেল ৱাই য় হ'ল, আকৌ স্মল এন ন হ'ল, হ'লনে নহ'ল, নয়ন হ'ল। এতিয়া আকৌ বেলেগ এটা নাম লিখোঁ, এটা হ'ল ৰাজু, ৰ এ ৰা জ ইউ ৰাজু, আৰ এ জে ৰাজু, ৰাজু অসম, চিফ্ট দিলোঁ অ লিখিলোঁ, চিফ্ট লৈ অ লিখিলোঁ, চিফ্টত এ অ আ দুটাই আছে, ফট কি আছিলে অনলি এছ, স্মল এছ মলে এম অসম। বাৰু নেক্সট আমি এটা লাইন লিখিম, যে ধৰক জয় আই অসম, জয় আই অসম লিখিবলৈ হ'লে কি লিখিব লাগিব, জে এ ৱাই এ বা জে এ ৱাই অনলি জয় বা জে ৱাই অনলি জয় ৱাই লিখিলে জে ৱাই হ'লেও হ'ব, জয় জয় অন লিখিব হ'লে জে এন চি ৱাই, জয় লিখিব হ'লে এ আছে হ'লে আই আই অসম, আই হ'লে চি এ অ, হ'লে চি এছ হ, এম হ'লে অনলি এম স্মল এম, হৈ গ'ল অসম, চোৱাই অসম। চ' একদম ইজি, একো প্ৰব্লেম নাই, চ' মই ভাবোঁ আপোনালোকে শিকিব পাৰিছে, ধুনীয়াকৈ শিকিব পাৰিছে, আৰু যদি আপুনি এবাৰ ইনষ্টল দিয়ে, দিয়াৰ পিছত আপুনি এনেকৈ ট্ৰাই কৰিলে নিজে বুজি পাব। চ' আশা কৰিছোঁ ছাবস্ক্ৰাইব কৰিব, আৰু যদি ভাল লাগিছে লাইক কৰিব, আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' যদি পাই থাকিব ইচ্ছা আছে তেতিয়াহ'লে বেল আইকনটো দবাই দিব, আৰু আপোনালোকৰ কমেণ্টছ, আপোনালোকৰ যদি কিবা আৰু জানিব লগা আছে এনি লেপটপে হওক বা মোবাইলে হওক মোক জনাব পাৰে, মই সকলো বস্তু আপোনালোকৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাম বুলি মই আশা দিলোঁ। চ' সকলোৱে ভালে থাকক, ভালে কামনা কৰিলোঁ।